এই ভিডিওটোত ক্লাছ নাইনৰ গণিতৰ দ্বাদশ অধ্যায় হিৰণৰ সূত্ৰৰ অনুশীলনী 12.1 কুৱেশ্যন নম্বৰ 6-2 পৰা আলোচনা কৰিম। আগৰ ভিডিঅ'কেইটাত বাকীবোৰ দিয়া হৈছে। কুৱেশ্যন নম্বৰ 6-2 আছে, সমদ্বি বাহু ত্ৰিভুজ এটাৰ পৰিসীমা 30 চেণ্টিমিটাৰ আৰু সমান বাহু দুটাৰ প্ৰত্যেকেই 12 চেণ্টিমিটাৰ, ত্ৰিভুজটোৰ কালি উলিওৱা। চলিউশ্যন, ইয়াত আমাক সমদ্বি বাহু ত্ৰিভুজ বুলি কৈছে। তোমালোকে সমদ্বি বাহু ত্ৰিভুজৰ ডেফিনেশ্যন জানা, যে যিবোৰ ত্ৰিভুজৰ দুডাল বাহু সমান সেই ত্ৰিভুজকে সমদ্বি বাহু ত্ৰিভুজ বোলে। ইয়াত কৈছে পৰিসীমা 30 চেণ্টিমিটাৰ, তাৰপিছত কৈছে যে সমান বাহু দুটাৰ প্ৰত্যেকে 12 চেণ্টিমিটাৰ, অৰ্থাৎ সমান বাহু দুটা 12 দিয়া আছে। দিয়া থাকিলে আমি এই বাহুটো উলিয়াব লাগিব। প্ৰথমতে যিটো বাহুৰ মান দিয়া নাই সেইটো বাহু উলিয়াই পিনে আমি ত্ৰিভুজটো কালি উলিয়াব লাগিব, বুজি পাইছা? চ' প্ৰথমতে আমি লিখি লওঁ, দিয়া আছে গিভেন সমদ্বি বাহু ত্ৰিভুজৰ তোমাৰ এইটো পৰিসীমা 30 চেণ্টিমিটাৰ আৰু সমান বাহু দুটা প্ৰত্যেকেই 12 চেণ্টিমিটাৰ, অৰ্থাৎ দুটা বাহু 12 চেণ্টিমিটাৰকৈ আমি পাই গ'লোঁ। এতিয়া আমি তৃতীয় বাহুটো উলিয়াই ল'ব লাগিব। এতিয়া মই তৃতীয় বাহুটো এক্স বুলি ধৰি লওঁ, তেতিয়া সহজ হ'ব বুজি পোৱাত। আৰু যদি তোমালোকে ভালদৰে জানা এইবিলাক, তেতিয়াহ'লে তোমালোকে এতেকে তৃতীয় বাহুটো হ'ব পৰিসীমা মাইনাছ তোমাৰ 12 দুটা যোগ কৰিলে 24 হ'ব। চ' একেবাৰে উলিয়াব পাৰিবা তোমালোকে, 30 - 24 অৰ্থাৎ 6 হ'ব। কিন্তু যদি বুজি নোপোৱা তেতিয়াহ'লে কনফিউজ লাগিব, সেইকাৰণে মই বুজাৰ বাবে অলপ বেছিকৈ লিখি দিওঁ। ধৰা হ'ল তোমাৰ তৃতীয় বাহুটো ত্ৰিভুজটোৰ তৃতীয় বাহুটো এক্স। এতিয়া চোৱা, তৃতীয় বাহুটো এক্স বুলি ল'লোঁ, ল'লে আমি জানো ত্ৰিভুজৰ বাহু তিনিটাৰ যোগফল ত্ৰিভুজটোৰ পৰিসীমা। চ' ইয়াত যদি আমি তিনিটা যোগ কৰোঁ তেতিয়াহ'লে ত্ৰিভুজৰ পৰিসীমা পাম। চ' ত্ৰিভুজৰ বাহুৰ যোগফল সমান পৰিসীমা, ত্ৰিভুজটোৰ পৰিসীমা তেনেকৈ দিব পাৰিবা। ইমপ্লাইজ, ইয়াত চোৱা ত্ৰিভুজৰ বাহুকেইটা হৈছে তোমাৰ এটা 12+ আৰু এটা 12 আৰু এটা এক্স ইজ ইকুৱেল টু, পৰিসীমা আমাক দিয়া আছে তোমাৰ এইটো 30। ইমপ্লাইজ এতিয়া এই দুটা এক্স প্লাছ 24 হ'ব, 12 × 24 ইজ ইকুৱেল টু 30। চ' ইমপ্লাইজ এক্স ইজ ইকুৱেল টু 24টো ইয়াত প্লাছ হৈ আছে, সেইফালে লৈ গ'লে মাইনাছ হৈ যাব, অৰ্থাৎ 30 - 24, অৰ্থাৎ একেবাৰে কৈ দিব পাৰিবা তোমালোকে এইবিলাক। ইমপ্লাইজ এক্স ইজ ইকুৱেল টু 6 চেণ্টিমিটাৰ হ'ব, কাৰণ এইবিলাক চেণ্টিমিটাৰত আছে, বুজি পাইছা? এতিয়া আমি ত্ৰিভুজটোৰ তৃতীয় বাহুটো পাই গ'লোঁ, অৰ্থাৎ ত্ৰিভুজৰ বাহু তিনিটা 12 চেণ্টিমিটাৰ, 12 চেণ্টিমিটাৰ আৰু 6 চেণ্টিমিটাৰ, বুজি পাইছা? এতেকে ত্ৰিভুজটোৰ কালি ইজ ইকুৱেল টু, চোৱা ত্ৰিভুজৰ কালি ফৰ্মুলা জানা তোমালোকে, এছ মাইনাছ এ, এছ মাইনাছ বি, এছ মাইনাছ চি। চ' ইয়াত এছটো হৈছে অৰ্ধপৰিসীমা, মই অৰ্ধপৰিসীমাটো ইয়াত উলিয়াই দিয়া নহ'ল, পৰিসীমা দিয়া আছে তোমাৰ 30 চেণ্টিমিটাৰ। চ' ইয়াত তোমালোকে এটা লাইন লিখি দিবা এতেকে অৰ্ধপৰিসীমা বুলি, নহ'লে পিছত আকৌ কনফিউজ লাগি যাব, বা ইয়াৰ পিছত লিখি দিবা এতেকে অৰ্ধপৰিসীমা, ইয়াৰ পিছত তোমালোকে লিখি দিবা এতেকে অৰ্ধপৰিসীমা ইজ ইকুৱেল টু 30/2, অৰ্থাৎ 15 চেণ্টিমিটাৰ, বুজি পাইছা? মোৰ ইয়াত ৰৈ গ'ল, চ' ইয়াৰ পিছত এইখিনি লিখিবা, তাৰপিছত আকৌ এইখিনি। এতিয়া অৰ্ধপৰিসীমা 15 পালোঁ, এছৰ মানটো 15 বহুৱাই দিয়া, চ' 15 - a, এ মানে হৈছে তোমাৰ 12, যিকোনো দি দিয়া, চ' এছটো 15, বি মানে তোমাৰ 12, চি মানে 15 - 6,
इज इक्वल टू 15 पंद्रह बारह गले तीनी पंद्रह बारह गले तीनी तार पिछत तुम पंद्रह छह गले न बुझी पाया इज इक्वल टू इत चुआ इत पूरण कर तुम लोग ऊल्ला थकिले समय जा इतो एक बार सीम्पल करा 3 × 5 = 15 सो 3 × 3 और 9 आम 3 × 3 लिख पारो इंपरा तुम ये दूटा थ्री एट बहर लो तार पास इतना दूटा थ्री एट बहर लो भर तुम 5 আর 3 থাকিব অর্থাৎ 15 থাকিব বুঝি হইছে 9√15 সো কালি তো তোমার সেন্টিমিটার স্কোয়ার হয়ে যাব কালি থকা বাবে কালি হলে এইটো বর্গ মিটার হয় বর্গ মিটার বর্গ সেন্টিমিটার সো ইয়াত সেন্টিমিটার আছে বর্গ সেন্টিমিটার এইখিনি এতিয়া আমি নেক্সট কোয়েশনটো চাও 7 নম্বর কোয়েশনটো আছে এটা সমবাহু ত্রিভুজৰ কালি নির্ণয় করা যার পরিসীমা 24 ইয়াত আমাক সমবাহু ত্রিভুজ বুলি কৈছে তোমালোকে ডেফিনেশনটো জানা যি ত্রিভুজৰ তিনিডাল বাহু সমান সেইটো ত্রিভুজকে তোমাৰ সমবাহু ত্রিভুজ বোলে ইয়াত আমি ত্রিভুজৰ বাহু এডাল থৈ লম এক্স বুলি থৈ লম তেতিয়া তোমাৰ এক্সৰ মানটো পাই যাম অর্থাৎ বাহুটোৰ মানটো পাই যাম কেনেকৈ চাবা সো দিয়া আছে গিভেন সেইটো প্ৰথমতে লিখি লওঁ সমবাহু ত্রিভুজৰ পরিসীমা তো দিয়ে আছে তোমার 24 সেন্টিমিটার বুঝি পাইছা এইখানে সো ধরা হল এতিয়া আমি সমবাহু ত্রিভুজৰ বাহুর দিক ধরে লম এক্স বলে সো ধরা হল ত্রিভুজটোর বাহুর দিক ইজ ইকুয়াল টু এক্স আমি জানো ত্রিভুজৰ বাহুকেইটা যদি যোগ করে দিই তেতিয়াহলে আমি পরিসীমাটো পাম ইয়াত এক্স আছে আর গোটেইকেইটা সমান সো এইটো এক্স হব সো 3x ইজ ইকুয়াল টু 24 হব সেইটো আর এতিয়া আগৰ নিচিনাকৈ লিখি দিম বা তোমালোকে প্ৰশ্নমতে বুলি দি পিনে 3x ইজ ইকুয়াল টু 24 বা x + x + x ইজ ইকুয়াল টু 24 সেন্টিমিটার তেনেকুৱা দিলেও ভুল নহয় মই ডিটেইলছত লিখি দিছোঁ বাৰু ত্রিভুজৰ বাহুকেইটাৰ যোগফল ইজ ইকুয়াল টু পরিসীমা সো বাহুকেইটা আছে x + x + x পরিসীমাটো তোমাৰ 24 হ'ব দিয়া আছে এইটো সেন্টিমিটাৰ সো এতিয়া তিনিটা এক্স যোগ হ'লে 3x ইজ ইকুয়াল টু 24 এম প্লাস এক্স ইজ ইকুয়াল টু 8 সেন্টিমিটার হ'ব তিনিৰে 24 হৰণ কৰিছোঁ বুজি পাইছা অৰ্থাৎ তোমাৰ সমবাহু ত্ৰিভুজটোৰ বাহুকেইটা হ'ব 8 সেন্টিমিটাৰ 8 সেন্টিমিটাৰ 8 সেন্টিমিটাৰ এতেকে ত্ৰিভুজটোৰ কালি একেবাৰে চিম্পল তোমালোকে যদি অলপ ভালদৰে বুজি পোৱা তেতিয়াহ'লে এইবিলাক ইমান কৰিব প্ৰয়োজনেই নাই জাষ্ট এক্স ইজ ইকুৱেল টু 8 লিখি দিব পাৰিবা এতিয়া 3x ইজ ইকুৱেল টু 24 সো এই দুটা লাইনে লিখি দিব পাৰিবা যদি ভালদৰে বুজি পোৱা মই বুজি নাপাব পাৰা সেইবাবে গোটেইখিনি লিখি দিছোঁ সো এতেকে ত্ৰিভুজটোৰ কালি ইজ ইকুৱেল টু ইয়াতো অৰ্ধ পৰিসীমা উলিয়াব লাগিব ইয়াত পৰিসীমা 24 দিয়া আছে ইয়াত লিখি দিবা এতেকে অৰ্ধ পৰিসীমা এছ ইজ ইকুৱেল টু 24/2 অৰ্থাৎ 12 সেন্টিমিটাৰ বা ইয়াতো লিখি দিবা এতেকে অৰ্ধ পৰিসীমা 12 সেন্টিমিটাৰ বুজি পাইছা সো 12 - 8 12 - 8 12 - 8 ইজ ইকুৱেল টু 12 তাৰপিছত 12 × 8 = 4 4 4 4 এতিয়া চোৱা ইয়াতো তোমাৰ 4 × 3 কৰিলে 12 হৈ যাব সো 4 × 3 সো 4 × 4 × 4 ইয়াত 4টা 4 আছে অর্থাৎ দুটা 4 বাহিরত যাব 4 × 4 বাহিরত যাব ভিতরত √3 থাকিব 4 × 4 = 16 √3 আর ইয়াত সেন্টিমিটার আসলে সো সেন্টিমিটার স্কোয়ার হয়ে যাব আশা করো ভিডিওটো চাই ধুনিয়াক বুঝি পাইছা ইয়াত এইটো মোর রয়ে গৈছিলে এইটো কথা ইমান ভাব এটা আহি না থাকে সো এইটো রয়ে গৈছে তোমালোকে প্রথমতে লিখি লব পাৰিবা বা ইয়াৰ পিছতো লিখি লব পাৰিবা
এই ভিডিওটো এইখিনি। যদি ভিডিওটো ভাল লাগিছে লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু লগতে যদি ফেচবুক ইউজ কৰা ফেচবুকত আছে মোৰ এডুকেশ্যন পেজটো ফ'ল' কৰি ল'বা। থেংক ইউ।